নমস্কাৰ ছাত্ৰ ছাত্ৰী, তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল পৰীক্ষা প্ৰস্তুতিলৈ। তোমালোকৰ সন্মুখত আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই নতুন ভিডিঅ'ত তোমালোকক ক'ব বিচাৰিছোঁ যে SSLC 2019ত পৰীক্ষা হ'ব, অৰ্থাৎ মেট্ৰিকৰ 2019 চনত, অৰ্থাৎ তোমালোকৰ যি 14 তাৰিখত পৰীক্ষা হ'ব, সেই পৰীক্ষাত ইংৰাজীৰ যিবোৰ 5 মাৰ্কৰ কুৱেশ্যন আছে, এই 5 মাৰ্কৰ যিবোৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, যিবোৰ তোমালোকে চাই পৰীক্ষাত যাবই লাগিব, আৰু তাৰ ভিতৰৰ পৰা তোমালোকৰ পৰীক্ষাত থাকিব, যিবোৰ চাইছা তাৰ উপৰিও এই কুৱেশ্যনবোৰ তোমালোকে চাবই লাগিব। এইবোৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ছ' যদি ভিডিঅ'টো ভাল লাগে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ভিডিঅ'টো লাইক কৰিবা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা। বলা কুৱেশ্যনবোৰ চাই লওক। তোমালোকে যদি আন আন ছাবজেক্টৰ, বিজ্ঞানৰ, গণিতৰ বা এছামিছৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ বিচাৰি আছা, তেতিয়াহ'লে এই চেনেলতে পাবা। তোমালোকে এই চেনেলত গৈ পিনে চোৱা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰা। বলা যি 1 নম্বৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, সেই মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল, গিভ এ ডিছক্ৰিপশ্যন অফ মেক্স কনভাৰ্চেশ্যন উইথ অসবল। অসবল আৰু মেক্সৰ মাজত যি কনভাৰ্চেশ্যন আলোচনা হৈছিল তাৰ এটা ডিছক্ৰিপশ্যন, অৰ্থাৎ এটা ব্যাখ্যা কৰিব লাগে। ইয়াৰ অ'ৰ কুৱেশ্যন এনচাৰ একে হ'ব, ইয়াৰ যিটো এনচাৰ হ'ব তাৰ অ'ৰ যিটো আছে তাৰো একে এনচাৰ হ'ব। ডিছক্ৰাইব দি মিটিং বিটুইন অসবল এণ্ড মেক্স। তাৰপিছত ইয়াৰ অ'ৰ কুৱেশ্যন যিটোৰ এনচাৰ একে হ'ব, সেইটো হ'ল, ব্ৰাইফলি ডিছক্ৰাইব হাউ অসবল ডিফেট মেক্স মেক্সেছ স্কিম টু টেক এৱে দি ৰিপৰ্ট। এইটো হ'ল 5 মাৰ্কৰ কাৰণে তোমালোকৰ 1 নম্বৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰে 2 নম্বৰ যি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, সেইটো হ'ল, হাউ ডাজ অসবল মেনেজ টু মেক মেক্স বিলিভ ডেট দেয়াৰ ইজ এ বেলকনি এটাচ টু হিজ ৰুম। তাৰপিছত যি মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, সেইটো হ'ল, হু ৱাজ মেক্স এণ্ড হাউ ডিড হি ইণ্টাৰ অসবলছ ৰুম। মেক্স কোন হয় আৰু অসবলৰ ৰুমত কেনেকৈ তেওঁ সোমাইছিল, সেইটোৰ বিষয়ে লিখিব লাগে। এইটো হ'ল তোমালোকৰ এটা চেপ্টাৰৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছৰ যি চেপ্টাৰটো আছে, অৰ্থাৎ ইয়াৰে যি অ'ৰ কুৱেশ্যন থাকে, তাৰে পৰা মই এটাই তোমালোকক মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দিছোঁ। সেইটো হ'ল, ডিছক্ৰাইব হাউ হৰেশ ডানবি প্লেণ্ড হিজ অৰ্ক। হৰেশ ডানবি তেওঁৰ কামৰ কেনেকৈ প্লেনিং, অৰ্থাৎ পৰিকল্পনা কৰিছিল, এইটোৰ বিষয়ে লিখিব লাগে। তাৰপিছত আছিল, হৰেশ ডানবি ৱাজ এ মেটিকুলাছ প্লেনাৰ বাট ষ্টিল হি ফেল্টাৰ্ড, হুৱেৰ ডিড হি গ' ৰং এণ্ড হোৱাই। হৰেশ ডানবি এজন ভাল, অৰ্থাৎ বুদ্ধিমত্তা প্লেনাৰ, পৰিকল্পনা কৰোঁতা আছিল, কিন্তু তথাপি গৈ পিনে কোনোবা এঠাইত ভুল কৰিছিল, আৰু ক'ত ভুল কৰিছিল সেইটোৰ বিষয়ে লিখিব লাগে, আৰু কিয় ভুলটো কৰিছিল। যদি ভিডিঅ'টো ভাল লাগিছে, চেনেলটো ছাবস্ক্ৰাইব কৰা, আৰু ইয়াৰ যি ছেকেণ্ড পাৰ্টটো, অৰ্থাৎ আৰু 2টা চেপ্টাৰৰ কুৱেশ্যন থাকি গ'ল, সেইটোৰ ভিডিঅ' তোমালোকৰ সন্মুখত অতি সোনকালে আনিম, তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰা। ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে।